মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আশা কৰোঁ তোমালোক সুখলে আছা। আজি আমি ষষ্ঠ শ্ৰেণীৰ পাঠত উল্লেখ থকা উৎপাদক বৃক্ষৰ সহায়ত কিদৰে মৌলিক উৎপাদক বিশ্লেষণ কৰা হয় তাৰ বিষয়ে এটি পাঠ আলোচনা কৰিবলৈ ওলাইছোঁ। আশা কৰিছোঁ তোমালোকে মনোযোগ দি শুনিবা আৰু বুজিবলৈ চেষ্টা কৰিবা। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল এতিয়া আহাচোন আমি আমাৰ পাঠটোলৈ আগবাঢ়ি যাওঁ। এই পাঠটিলৈ যোৱাৰ আগতে তোমালোকে প্ৰথমতে জানিব লাগিব মৌলিক সংখ্যা মানে কি। মৌলিক সংখ্যাবোৰ হৈছে এনেকুৱা সংখ্যা যিবোৰ সংখ্যাৰ উৎপাদক কেইটা দুটা। সেই উৎপাদক দুটা হৈছে কি কি? ওৱান আৰু সংখ্যাটো নিজে। যেনে টু, থ্ৰী, ফাইভ, ছেভেন, ইলেভেন, থাৰ্টিন, ছেভেণ্টিন ইত্যাদি। এই সংখ্যাবোৰৰ সকলোৰে উৎপাদক দুটা, ওৱান আৰু সংখ্যাটো নিজে। আমি আৰু এনেকুৱা মৌলিক সংখ্যা বহুতো পাম। এতিয়া আহাচোন আমি উৎপাদক বৃক্ষৰ সহায়ত কিদৰে মৌলিক উৎপাদক বিশ্লেষণ কৰা হয় চাওঁ। প্ৰথমতে আমি এটা সংখ্যা লওঁ, টেন। টেন সংখ্যাটো কি কি সংখ্যাৰে পূৰণ কৰিলে টেন পাওঁ? টু আৰু ফাইভ পূৰণ কৰিলে আমি কি পাওঁ? টেন পাওঁ। এতিয়া টু আৰু ফাইভ সংখ্যা দুটা হৈছে মৌলিক সংখ্যা, গতিকে টেনৰ মৌলিক উৎপাদক বিশ্লেষণ হ'ব টু ইনটু ফাইভ। টু আৰু ফাইভ যিহেতু মৌলিক সংখ্যা। এতিয়া আমি আন এটা সংখ্যা লওঁ, সংখ্যাটো হৈছে টুৱেণ্টি এইট। টুৱেণ্টি এইট সংখ্যাটো আমি কি কি পূৰণ কৰিলে পাওঁ? টু আৰু ফৰ্টিন পূৰণ কৰিলে আমি কি পাওঁ? টুৱেণ্টি এইট। টু সংখ্যাটো মৌলিক সংখ্যা। এতিয়া আমি চাওঁ ফৰ্টিন সংখ্যাটোক কি কি সংখ্যাৰে পূৰণ কৰিব পাৰি। ফৰ্টিন সংখ্যাটোক আমি টু আৰু ছেভেনেৰে পূৰণ কৰিলে আমি ফৰ্টিন পাওঁ। এতিয়া টুৱেণ্টি এইট সংখ্যাটোক টু ইনটু ছেভেন পূৰণ কৰিলে আমি টুৱেণ্টি এইট পাম। যিহেতু টু আৰু ছেভেন হৈছে মৌলিক সংখ্যা, গতিকে টুৱেণ্টি এইটৰ মৌলিক উৎপাদক বিশ্লেষণ কি হ'ব? মৌলিক উৎপাদক বিশ্লেষণ হ'ব টু ইনটু ছেভেন। এতিয়া আমি আন এটা উদাহৰণ লওঁ। সংখ্যাটো আমি থাৰ্টি ছিক্স ল'লোঁ। এতিয়া থাৰ্টি ছিক্সটোক আমি কি কি সংখ্যাৰে পূৰণ কৰিলে থাৰ্টি ছিক্স পাওঁ? টু ইনটু এইটিন কৰিলে আমি কি পাওঁ? থাৰ্টি ছিক্স পাওঁ। এতিয়া টুটোক আৰু ভাঙিব নোৱাৰি, যিহেতু টু মৌলিক সংখ্যা। আমি এইটিনটোক দুটা সংখ্যাৰ পূৰণ ফল
টু আৰু নাইনৰ পূৰণফল হিচাপে আমি লিখিব পাৰোঁ। এতিয়া টু মৌলিক সংখ্যা এটা পালোঁ, আমি নাইনটো ভাঙিব পাৰোঁ থ্ৰী ইনটু থ্ৰী হিচাপে আমি যদি পূৰণ কৰোঁ তেতিয়া আমি নাইন পাওঁ। এতিয়া থাৰ্টি ছিক্সটোক টু ইনটু টু ইনটু থ্ৰী ইনটু থ্ৰী পূৰণ কৰিলে আমি থাৰ্টি ছিক্স সংখ্যাটো পাম। গতিকে থাৰ্টি ছিক্সৰ মৌলিক উৎপাদক বিশ্লেষণ কি হ'ব? মৌলিক উৎপাদক বিশ্লেষণ হ'ব টু ইনটু বিশ্লেষণ হ'ব টু ইনটু থ্ৰী ইনটু থ্ৰী। যিহেতু টু থ্ৰী এইবিলাক হৈছে মৌলিক সংখ্যা, এই পদ্ধতিৰে আমি মৌলিক উৎপাদক বিশ্লেষণ কৰিব পাৰোঁ আৰু এনেকুৱা পদ্ধতিটোক কোৱা হয় উৎপাদক বৃক্ষৰ সহায়ত মৌলিক উৎপাদক বিশ্লেষণ কৰা বুলি কোৱা হয়। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে ঘৰত কিছুমান সংখ্যা লৈ উৎপাদক বৃক্ষৰ সহায়ত মৌলিক উৎপাদক বিশ্লেষণ কৰিবলৈ চেষ্টা কৰিবা। আজিলৈ ইমানেই, ধন্যবাদ।